কেৱল উদ্যমত পঞ্জীয়ন কৰা সকলোৱেহে এই যিবিলাক সুবিধাসমূহ বেংকৰ ফালৰ পৰা দিয়া বা গভৰ্ণমেণ্টে দিয়া যিবোৰ সুবিধা সেইবোৰ অকল তেওঁলোকেহে ল'ব পাৰিব। উদ্যমত ৰেজিষ্ট্ৰেশ্যন কৰাটোৱে হৈছে এলিজিবিলিটি, যিয়ে আপোনাক এলিজিবল কৰিব ফৰ গভৰ্ণমেণ্টেল হেল্পছ এণ্ড এনি আদাৰ বেংক হেল্পছ। যিবিলাকে এতিয়াও মানে কৰা নাই তেওঁক মই কওঁ যে অতি শীঘ্ৰে কৰি লওক, কাৰণ চৰকাৰৰ অধীনত যিবিলাক মানে এম এছ এম ইয়ে যিবিলাক সুবিধা আমাক দিছে সেইবিলাক তেতিয়া তেওঁলোকে ল'ব পাৰিব। যেনে মানে ঋণৰ সুবিধা আছে, আমাৰ আৰ্নেষ্ট মানি দিব নালাগে, তাৰপিছত আৰু পঞ্জীয়ন কৰাটো খুবেই মানে সহজ, মানে কোনো হেৰি নালাগে, খৰচ নাই, তাৰোপৰি কাগজবিহীন, খুব মানে দৰকাৰী আৰু।